হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। অডি ৰিক্ৰুটমেণ্ট 2023 অডি শ্ব'ৰুমত পদ মুকলি হৈ আছে। চেলছ কনচালটেণ্ট পোষ্ট মুকলি হৈ আছে। লাষ্ট ডেট হ'ল 31/8/2023, অৰ্থাৎ 31 আগষ্ট 2023 লাষ্ট ডেট। এপ্লাই অনলাইন কৰিব পাৰিব। মেল ফিমেল দুটা কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। অডি গুৱাহাটী ৰিক্ৰুটমেণ্ট টু চেলছ কনচালটেণ্টৰ পোষ্ট মুকলি হৈ আছে দুটা। অডি অডি শ্ব'ৰুমত মুকলি হৈ আছে পদ। অডি গুৱাহাটী লাষ্ট ডেট হ'ল 31/8/2023। মই কৈছোঁ 31 আগষ্ট 2023 লাষ্ট ডেট। অডি গুৱাহাটী এমপ্লয়মেণ্ট নটিফিকেশ্যন দুটা চেলছ কনচালটেণ্টৰ পোষ্ট ওলাই আছে, যিকেইটা পদৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। অডি গুৱাহাটী ৰিক্ৰুটমেণ্ট নেম অফ পোষ্ট চেলছ কনচালটেণ্ট নিউ কাৰ। ইয়াৰ কাৰণে টোটেল পোষ্ট ওলাই আছে দুটা, এটা মেলে আৰু এটা ফিমেলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব আৰু প্ৰেফাৰেবল ড্ৰাইভিং লাইচেঞ্চ যদি থাকে তেতিয়া প্ৰেফাৰেবল হ'ব। আৰু নিজৰ এখন বাইক বা স্কুটি থাকিব লাগিব। এজ লিমিট বিচৰা হৈছে 21 বছৰৰ পৰা 38 বছৰলৈকে পাৰিব এপ্লাই কৰিবলৈ। এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম, যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 2 বছৰ অট'মোবাইল চেলছ এক্সপিৰিয়েঞ্চ। আৰু পে এইটো এজ পাৰ ইণ্ডাষ্ট্ৰী নৰ্মছ হিচাপে দিব। এপ্লিকেশ্যন ফিজ দিব নালাগে আপোনালোকে। আৰু ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এটা ইমেইলৰ দ্বাৰা এপ্লাই কৰিব লাগিব। এইটো ইমেইল দিয়া আছে আপোনালোকে চেণ্ডিং দেয়াৰ CV। আপোনালোকৰ বায়'ডাটাখন এই ইমেইলটোত চেণ্ড কৰি দিব। আৰু ইয়াৰ লাষ্ট ডেট হ'ল ছাবমিট কৰা 31 আগষ্ট। আপোনালোকে যিসকল ইণ্টাৰেষ্ট হয় 31 আগষ্ট আগতে এপ্লাই কৰি দিব, আৰু বেছি দিন নাই। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি দিব, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।